হিৰো এইট হিৰ' ছেভেন আজি মই এই দুটা গো প্ৰ' ছেভেন আৰু এইটৰ ভিডিঅ'টো কম্পেৰিজন কৰি দেখুৱাম মাইক টেষ্টিং কৰি দেখাম আৰু চাউণ্ড টেষ্টিং আপুনি গম পাই যাব আৰু পিকচাৰ কোৱালিটি কি ধৰণৰ আহে ইয়াৰ পৰা ফটোও মাৰিব পাৰি নহয় কেনেকুৱা ধৰণৰ আহিব আৰু ষ্টেবিলাইজেশ্যনটো কেনেকুৱা দুয়োটাৰে মাজত হাইপাৰ স্মুথ এইটো গো প্ৰ' এইটত হাইপাৰ স্মুথ টু আছে এনেকুৱা ধৰণৰ কিমান ভাল কিমান বেয়া গোটেইখিনি কথা গম পাব মোৰ ভিডিঅ'টো শেষলৈকে চালে গোটেইখিনি কথা গম পাব আৰু শেষত ছাবস্ক্ৰাইব বুটামুটামবাই থৈ যাব যদি এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ ভাল পায় আপোনালোকে ইয়াত ধৰিব পাৰিছেনে কোনটো গ'ৰ পৰা এইট কোনটো চেভেন এইটো চেভেন ছেভেন আৰু এইটো এইট দুয়োটাৰে মাজত কি ডিফাৰেঞ্চ আছে অকণমান চাওকচোন এই গ'ৰ প্ৰ' চেভেন অলপমান শ্লাইটলি সৰু আৰু গ'ৰ প্ৰ' এইটটো অকণমান একদম সৰু অলপমান ডাঙৰ বাকী লগো এইটো চাইডে আছিলে ছেভেনত আৰু এইটত গ'ল এইটো চাইডে তাৰ উপৰিও এইটো ইয়াত আৰু স্পীকাৰটো ইয়াত আহি গ'ল এইটোত যোনটো আগতে তলত আছিলে আৰু মেইন ডিফাৰেঞ্চ কি জানেনে এইটো গোপ্ৰ' এইটত যোনটো মাউণ্ট ইয়াত মাউণ্ট ইয়াত লগাব পাৰিব কিন্তু ইয়াত এক্সট্ৰা এটা কেছ লগাইহে মাউণ্ট লগাব পাৰি এইটো চবচে বিগ ডিফাৰেঞ্চ ইয়াৰ দুইটাৰে কেমেৰা বাৰ মেগাপিক্সেল হয় কিন্তু ইয়াৰ লেন্সটো মুখখন চাই ইয়াৰটো অলপ বেলেগ আৰু ইয়াৰ ফ্ৰণ্টৰ যোনখন স্ক্ৰীণ আছে ডিছপ্লেখন এইটো দুইটাৰে প্ৰায় লাগভাগ একেই আৰু একদম ছেইম ছেভেনত আপোনাৰ বেটেৰী চেম্বাৰ আৰু এইটো হৈ গ'ল চাৰ্জিং চেম্বাৰ বেলেগ আছিলে কিন্তু এইটত চবতে একেই মানে দুইটা বস্তু একেটাতে কৰিব পাৰি চাৰ্জিং আৰু বেটেৰী মেমৰি ইয়াত কিন্তু এইটো হ'ল চাৰ্জিঙৰ কাৰণে এইটো চাৰ্জিঙৰ কাৰণে আৰু এইটো বেটেৰীৰ কাৰণে লাইট ইণ্ডিকেশ্যনটো চাওক ইয়াত ছেভেনত ইয়াত আছিলে এইটত ইয়াত গুচি গ'ল স্ক্ৰীণখন এই ধৰণৰ একো ডিফাৰেঞ্চ নাই সমানেই হয় স্ক্ৰীণ আৰু লাইট ইণ্ডিকেশ্যন যোনটো ইয়াত আছে এই টু আৰু ইয়াৰ এই টু ছেভেনত মাইকটো এইটো ছাইডে আছিলে কিন্তু এইটত মাইকটো এইটো ছাইডে গুচি গ'ল পাৱাৰ বুটামৰ ছিষ্টেমটো চেঞ্জ হ'ল চেভেনত ইয়াত আছিলে এইটত ইয়াত গুচি গ'ল দুইটা মই এবাৰ অফ আৰু অন কৰি দেখাওঁ কোনটো স্পীডত হয় চাবচোন এতিয়া এক দুই তিনি য়েছ গ'প এইট সোনকালে হ'ল গ'প ছেভেনতকৈ এতিয়া মই অফ কৰোঁ এইটো দুইটা সমানতে বোলে ইয়াৰ স্ক্ৰীণখন অকণ সোনকালে অফ হ'ল দুইটা সমানতে এইটোৰ একো মিলি ছেকেণ্ড ডিফাৰেঞ্চ আছে কিন্তু ষ্টাৰ্ট হওঁতে গো প্ৰ' এইট সোনকালে হয় গ' প্ৰ' হিৰ' এইট আৰু ছেভেনৰ মাজত কি ডিফাৰেঞ্চ আছে গোটেইখিনি আপোনালোকে চাই ল'ব পাৰিব মই লাহে লাহে স্ক্ৰল কৰি দিছোঁ ভিডিঅ' প'জ কৰিও আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব এইটৰ ৰেট হ'ল থাৰ্টি ফাইভ থাউজেণ্ড বৰ্তমান বা থাৰ্টি টু হৈ যাব আৰু ছেভেনৰ ৰেট টুৱেণ্টি ফাইভ টু টুৱেণ্টি থাউজেণ্ড হৈ আছে বেট্ৰিটো একেটাই বেটেৰী হয় বাৰশ বিছ এম এইচৰ বেট্ৰি দুইটা ছেইম বেটেৰী লাগি আছে ইয়াত এইধৰণে ওলায় ইয়াত এই ধৰণে ওলায় আৰু ইয়াত অলপ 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 অলপকৈ চেঞ্জেছ কৰা হৈছে ৰ ফটো উঠিব পাৰিব ব্ৰাছ ফটো উঠাব পাৰিব নাইট মুড আহিলে তেনেকৈ ধৰক বহুতখিনি চিনেমেটিক শ্বৰ্ট বুলি আহিছে এইবোৰ দেখিছে চিনেমেটিক ন' ডাউট আপুনি ছেভেনৰটো চিনেমেটিক শ্বৰ্ট আপুনি ল'ব পাৰিব এইটত তেনেকৈ একদম স্পেচিয়েলি চিনেমেটিক বুলি আহিছে ফটোৰ ক্ষেত্ৰত ছুপাৰ ফটো বুলি আহিছে বহুত সুবিধা আসা ফ্রেন্ডস মানে থার্টি এফ এস ওয়ান জিরো এইট জিরো পি ভিডিও এটা বনাইছো থার্টি এফ এস আপনাদের বাহিরের ভিডিও ভিতরের ভিডিও অল ইেবিলাইজেশন কেন দুইটার মধ্যে অল্প কম্প্যিজন করে মানে ভিডিও তো শেষ করেমা সি অল্প কম পড়ে মানে উপরে জোরকে দৌড় মারি যাব আর সব স্টেবলাইজেশন্টেপিডত অকমান দৌড় দিল অল্প দূরলাম আপনাদের গম পাব যে স্টেবিলাইজেশনটা কি ভিডিওর শেক হয় দুইটা কেমেৰা মই ওৱান জিৰ' এইট জিৰ' পিত লৈছোঁ আৰু থাৰ্টি এফ এছত আৰু মই কোনো ধৰণৰ মাইক ইউজ কৰা নাই ইয়াত আপোনালোকে ভিডিঅ' কোৱালিটি আৰু মাইকৰ কথাটো গম পাব মাইক টেষ্টিং হৈ যাব এতিয়া অলপ আন্ধাৰৰ পৰা ল' লাইটৰ পৰা একদম দিনবোৰৰ পূৰা পোহৰলৈ গৈছোঁ এতিয়া অলপ পোহৰৰ পৰা অকণমান কম পোহৰ থকা ঠাইলৈ মই কেমেৰা কৰি দেখাইছোঁ যাতে আপোনাক গম পাওক দ' লাইক কেনেকুৱা মই কোনো গিমবেল্ট ইউজ কৰা নাই হাততে ধৰি লৈছোঁ মই কোনো গিমবেল্ট ইউজ কৰা নাই হাততে ধৰি লৈছোঁ ছেভেন এইট আপোনালোকে কোনটো ল'ব ছেভেন ভাল লাগিলে নে বা ছেভেনকৈ আপুনি ৰাখি থ'ব নে এইটলৈ আপগ্ৰেড কৰিব বা নতুন কেমেৰা লওঁতে আপুনি কম বাজেট চাই পিনে ছেভেনটো ল'লেও হ'বনে এইট ল'ব এইটটোত অকণমান ভাল নিচিনা দেখি পালোঁ আপোনালোকৰ ইচ্ছা ছেভেন ল'ব পাৰে ন' ডাউট বহুত ভাল কেমেৰা এইটটো ল'লে বেষ্ট তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ পুনৰ এটা ভাল ভিডিঅ' লগ পোৱাৰ আশাৰে থেংক ইউ বাই বাই জয় অসম